তুমি কৰিছিলা নে কামটো? নাই কৰা আছে। হ্যাঁ নাই কৰা, নাই কৰা। তোমাক কৰা বুলি কৈছে যে, কৰা বুলি কৈছে, এটো আপোনালোকে তদন্ত কৰক। তদন্ত কৰিলে গম পাব ন কৰিছে নে নাই। নাই কোনো নাই, মই কৰা নাই। আৰু মই যদি কৰিলোঁ হয় মই বুৰ্বকৰ নিচিনা পিষ্টলটো মই গাড়ীত থৈ দিলোঁ হয়। তুমি কৰিছিলা নে কামটো? নাই কৰা আছে। হ্যাঁ নাই কৰা, নাই কৰা। তোমাক কৰা বুলি কৈছে যে, কৰা বুলি কৈছে, এটো আপোনালোকে তদন্ত কৰক। তদন্ত কৰিলে গম পাব ন কৰিছে নে নাই। নাই কোনো নাই, মই কৰা নাই। আৰু মই যদি কৰিলোঁ হয় মই বুৰ্বকৰ নিচিনা পিষ্টলটো মই গাড়ীত থৈ দিলোঁ হয়। তুমি কৰিছিলা নে কামটো? নাই কৰা আছে। হ্যাঁ নাই কৰা, নাই কৰা। কৰা বুলি কৈছে যে, কৰা বুলি কৈছে, এইটো আপোনালোকে তদন্ত কৰক। তদন্ত কৰিলে গম পাব ন কৰিছে নে নাই। নাই কোনো নাই, মই কৰা নাই। আৰু মই যদি কৰিলোঁ হয় মই বুৰ্বকৰ নিচিনা পিষ্টলটো মই গাড়ীত থৈ দিলোঁ হয়। তুমি কৰিছিলা নে কামটো? নাই কৰা আছে। হ্যাঁ নাই কৰা, নাই কৰা। কৰা বুলি কৈছে যে, কৰা বুলি কৈছে, এইটো আপোনালোকে তদন্ত কৰক। তদন্ত কৰিলে গম পাব ন কৰিছে নে নাই। নাই কোনো নাই, মই কৰা নাই। আৰু মই যদি কৰিলোঁ হয় মই বুৰ্বকৰ নিচিনা পিষ্টলটো মই গাড়ীত থৈ দিলোঁ হয়। তুমি কৰিছিলা নে কামটো? নাই কৰা আছে। হ্যাঁ নাই কৰা, নাই কৰা। কৰা বুলি কৈছে যে, কৰা বুলি কৈছে, এইটো আপোনালোকে তদন্ত কৰক। তদন্ত কৰিলে গম পাব ন কৰিছে নে নাই। নাই কোনো নাই, মই কৰা নাই। আৰু মই যদি কৰিলোঁ হয় মই বুৰ্বকৰ নিচিনা পিষ্টলটো মই গাড়ীত থৈ দিলোঁ হয়। তুমি কৰিছিলা নে কামটো? নাই কৰা আছে। হ্যাঁ নাই কৰা, নাই কৰা। কৰা বুলি কৈছে যে, কৰা বুলি কৈছে, এইটো আপোনালোকে তদন্ত কৰক। তদন্ত কৰিলে গম পাব ন কৰিছে নে নাই। নাই কোনো নাই, মই কৰা নাই। আৰু মই যদি কৰিলোঁ হয় মই বুৰ্বকৰ নিচিনা পিষ্টলটো মই গাড়ীত থৈ দিলোঁ হয়। তুমি কৰিছিলা নে কামটো? নাই কৰা আছে। হ্যাঁ নাই কৰা, নাই কৰা। কৰা বুলি কৈছে যে, কৰা বুলি কৈছে, এইটো আপোনালোকে তদন্ত কৰক। তদন্ত কৰিলে গম পাব ন কৰিছে নে নাই। নাই কোনো নাই, মই কৰা নাই। আৰু মই যদি কৰিলোঁ হয় মই বুৰ্বকৰ নিচিনা পিষ্টলটো মই গাড়ীত থৈ দিলোঁ হয়। তুমি কৰিছিলা নে কামটো? নাই কৰা আছে। হ্যাঁ নাই কৰা, নাই কৰা। কৰা বুলি কৈছে যে, কৰা বুলি কৈছে, এইটো আপোনালোকে তদন্ত কৰক। তদন্ত কৰিলে গম পাব ন কৰিছে নে নাই। নাই কোনো নাই, মই কৰা নাই। আৰু মই যদি কৰিলোঁ হয় মই বুৰ্বকৰ নিচিনা পিষ্টলটো মই গাড়ীত থৈ দিলোঁ হয়। তুমি কৰিছিলা নে কামটো? নাই কৰা আছে। হ্যাঁ নাই কৰা, নাই কৰা। কৰা বুলি কৈছে যে, কৰা বুলি কৈছে, এইটো আপোনালোকে তদন্ত কৰক। তদন্ত কৰিলে গম পাব ন কৰিছে নে নাই। নাই কোনো নাই, মই কৰা নাই। আৰু মই যদি কৰিলোঁ হয় মই বুৰ্বকৰ নিচিনা পিষ্টলটো মই গাড়ীত থৈ দিলোঁ হয়। তুমি কৰিছিলা নে কামটো? নাই কৰা আছে। হ্যাঁ নাই কৰা, নাই কৰা। কৰা বুলি কৈছে যে, কৰা বুলি কৈছে, এইটো আপোনালোকে তদন্ত কৰক। তদন্ত কৰিলে গম পাব ন কৰিছে নে নাই। নাই কোনো নাই, মই কৰা নাই। আৰু মই যদি কৰিলোঁ হয় মই বুৰ্বকৰ নিচিনা পিষ্টলটো মই গাড়ীত থৈ দিলোঁ হয়। তুমি কৰিছিলা নে কামটো? নাই কৰা আছে। হ্যাঁ নাই কৰা, নাই কৰা। কৰা বুলি কৈছে যে, কৰা বুলি কৈছে, এইটো আপোনালোকে তদন্ত কৰক। তদন্ত কৰিলে গম পাব ন কৰিছে নে নাই। নাই কোনো নাই, মই কৰা নাই। আৰু মই যদি কৰিলোঁ হয় মই বুৰ্বকৰ নিচিনা পিষ্টলটো মই গাড়ীত থৈ দিলোঁ হয়। তুমি কৰিছিলা নে কামটো? নাই কৰা আছে। হ্যাঁ নাই কৰা, নাই কৰা। কৰা বুলি কৈছে যে, কৰা বুলি কৈছে, এইটো আপোনালোকে তদন্ত কৰক। তদন্ত কৰিলে গম পাব ন কৰিছে নে নাই। নাই কোনো নাই, মই কৰা নাই। আৰু মই যদি কৰিলোঁ হয় মই বুৰ্বকৰ নিচিনা পিষ্টলটো মই গাড়ীত থৈ দিলোঁ হয়।